হ্যালো এভরিওয়ান, মই আজি আকৌ এটা নতুন ব্লগ লৈ পেলাই আহিছোঁ আৰু সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই ব্লগটো বনাইছোঁ জোনাইৰ পৰা। মোৰ একচুৱেলি কি হয়, কিবা এটা নতুন নাথাকিলে ব্লগ কৰিবলৈ মন নাযায়, গতানুগতিকখিনি দেখা হ'ব ঠাই খাই থাকিবলৈ মন নাযায়। আজি আহিলোঁ জোনাই, চ'ৰ আগৰো স্কুল বন্ধ আৰু এৰো কিবা কিবি কাম আছিলে, সেইকাৰণে আমি গুচি আহিলোঁ। এইবাৰ উইকেণ্ডটো এটা দীঘলীয়া, দুটা বন্ধ আৰু উইকডেইজতো দুটা বন্ধ পৰিছে, সেইকাৰণে আহি গ'লোঁ জোনাই। আৰু আমি এতিয়া জোনাই একদম মেইন মাৰ্কেটতে আছোঁ আৰু হোটেলখন হৈছে চন্দ্ৰতৰা তাৰা ইন। আৰু এতিয়া ৰাজ সোমালেই, ৰাজ বিৰাট এক্সাইটেড, কিবা কামত হোটেলত থাকিম বুলি ক'লে সি বিৰাট ভুল ভাৱ ফুটি পায়, মানে হোটেল বস্তুটো যেন বিৰাট ডাঙৰ কিবা এটা। আৰু হোটেলখন সঁচাকৈ চিম্পল হোটেল হয় কিন্তু বৰ চাফা, বৰ ধুনীয়াকৈ ৰাখিছে। মই আপোনালোকক দেখাই আছোঁ এতিয়া, বাকীখিনি কাইলৈ ৰাতিপুৱা দেখাম। এতিয়া ৰাতি এখন হৈছে জোনাই বজাৰ, মানে বৰ ডাঙৰ টাউন নহয়, সেইকাৰণে ইয়াত চিম্পলেই চব বন্ধ হৈ যায়, 8টামান বজালৈকে থাকে চাগে। যা দুৱাৰ খোলা, ইয়াতে ট্ৰেইনটো খুলিলে, সেইকাৰণে জেগাডোখৰ বৰ ধুনীয়া পোহৰ হৈ আছে। আৰু ৰাস কেনেকুৱা লাগিছে? আৰু আমি চাহ তাহ খালোঁ, মই ব্লগটো ষ্টাৰ্ট পিছতহে কৰিছোঁ, আগতে আহি সোমাই ল'লোঁ। কি কৰিছে চ? এই আৰু এইটো আমাৰ ৰুম, মই দেখাই দিছোঁ। ইয়াতে এখন সৰু অকণমানি টেবুল আছে আৰু এইখন হৈছে বেড, আৰু এইটো হৈছে ৰাগ, ৰাগৰ ৰুম। কি কি বা অন কৰি থৈ দিছা ন? আৰু ৰুমটো বেছ ধুনীয়া, ভাল লাগিছে, আহল বহল ডাঙৰ ৰুমটো, ধুনীয়া ৰুম ন ৰাগ? আৰু মই ৰুমটোত সোমাই পেলাই প্ৰথম মানে অমৃতাংশুক কৈছোঁ, হাজবেণ্ডক কৈছোঁ যে মানুহৰ বেডৰুমটো ইমানেই ডাঙৰ হ'ব লাগে, বেডৰুমটো এনেকুৱা ডাঙৰ হ'ব লাগে যাতে এটা ধুনীয়াকৈ চোফা ৰাখিব পাৰি। কাৰণ বেডৰুমত আজিকালি অকল বিচনাখন ধৰা কনচেপ্টটো গ'ল, আৰু বিচনা আলমাৰি এটা মস্ত ড্ৰেছিং টেবুল আৰু সেইটো কনচেপ্ট গ'ল। আজিকালি এটা মানে এযোৰ চোফা থোৱাৰ ব্যৱস্থাটো সদায় ৰাখিব লাগে। আৰু চোফাটো বেট ধুনীয়া লাগিছে, বেটৰ হয়, সেই বৰমাহঁতৰ ঘৰত থকা চোফাটোৱে হয়নে? আমাৰ মালিকৰ ঘৰত, বৌহঁতৰ ঘৰত এইটো চোফাই লৈছে। এইটো বাৰ্ণিছটো মৰা নাই নেকি? বাৰ্ণিছ মাৰিলে যেনেকৈ থাকে, বহুত ধুনীয়া। আৰু কাঠৰ টেবুলখনো বহুত ধুনীয়া লাগিছে। একচুৱেলি ইয়াত অৰুণাচল ওচৰতে আছে যে কাঠৰ বস্তু ধুনীয়া পায়, কাঠৰ বেটৰ বস্তু ধেমাজিত ভাল পায়, ধেমাজি ডিষ্ট্ৰিক্টত বহুতে লোৱা চোফাটো বহুত কমতে লৈছে, 28 নে কিমানতে ল'লে এইটো। আৰু এই টেবুলখনো বৰ ধুনীয়া, তাৰপিছত বিচনাখনো একদম চেগুন কাঠৰ হয়। মই ক'ৰবালৈ আহিলে এইবোৰেই চাওঁ ছোৱালী যে এই চব ইমান ধুনীয়া ফিনিচিং, চেগুন কাঠৰ চিম্পল বিচনা হয়। এতিয়া বাথৰুমটো চাওঁগৈ, কাৰণ মেইন কথা হোটেললৈ আহিলে মোৰ বাথৰুম, বাথৰুমটো যদি মোৰ লেতেৰা হয় মই নোৱাৰোঁ। বাথৰুমটো চাওঁ, বাথৰুমটো বৰ ধুনীয়া। এইটো হৈছে বাথৰুম, বাথৰুমটো বেছ ডাঙৰ। আৰু মেইন চাফাটো চাওঁ, চাফা চাফা বাথৰুম, ভাল লাগিছে, ডাঙৰ যথেষ্ট চাফা। এনেকুৱা প্ৰব্লেম নহয়, আগতে যেতিয়া ৰাগক লৈ দেলহি যাওঁ তেতিয়াও সেই য'তেই যাওঁ মুঠতে প্ৰথম গৈ বাথৰুমটো চাওঁগৈ। সেইটো মোৰ মানে ইমান ডাঙৰ মেনিয়া আৰু য'তে ত'তে টয়লেটো কৰিব নোৱাৰোঁ। আৰু আজি ব্লগটো ষ্টাৰ্ট কৰি দিলোঁ, আমি একচুৱেলি ভেকেশ্যনত অহা নাই কিন্তু, আৰু মোৰ গাটো অলপ বেয়া হৈ আছে, কি হৈছে জানো, আমাৰ ফেমিলিটো ইটোৰ পিছত সিটো কিবা কিবি হৈয়ে আছে। প্ৰথমতে মোৰ হাজবেণ্ডৰ হ'ল, তাৰপিছত ড্ৰাগৰ জ্বৰ হ'ল, জ্বৰ কাহ, এসপ্তাহ স্কুল খতি, এতিয়া মোৰ অলপ ইউৰিনেৰী ট্ৰেক্ট ইনফেকশ্যন হ'ল, বহুত গাটো বেয়া হ'ল, বহুত কষ্ট পালোঁ, আজি 3 দিন হৈছেহে, তেনেকৈ গুচি আহিছোঁ আৰু দৰৱ এণ্টিবায়'টিক খাই পেলাই। এতিয়া আমি আহিছোঁ ট্ৰেন্সলৈ, ইয়াতে অৰুণাচল যিহেতু ওচৰ, ৱেষ্টাৰ্ণ কালচাৰবোৰ মানে ৱেষ্টাৰ্ণৰ কালেকশ্যন খুব ভাল, চ' ৱেষ্টাৰ্ণৰ কালেকশ্যন ধেমাজি ডিব্ৰুগড়তকৈ মই ভাল দেখিছোঁ, সেইকাৰণে ভাবিছোঁ ৱেষ্টাৰ্ণ কিবা এটা লওঁ নেকি। এনেই চাবলৈ বুলি ওলাই আহিলোঁ, ফ্ৰণ্টতে আছে।
ফ্ৰেঞ্চৰ পৰা এতিয়া ওলালোঁ আৰু কিলৈ মানে বাহিৰ বৰষুণ দিয়া আছে ন আমি আহি পালোহি আৰু ৰাগ কি দিছে চাওক অঁ ৰাগলি যি চেয়াৰ দেখোন আছে ন বা চাওক দেখাই দিয়া বা চাওক কি দিছে চাওক লেমন নেমু চেপি ল'লে মাছত কেতিয়া গেছ নহয় নেমুবোৰ আজিকালি ৰসেই নোলায় আঙুলি ফুটি যায় নেমুৰ ৰস নোলায় ন লেমনটো সানি ল'লে কি নহয় গেছ নহয় বাচি দিওঁ দেই পাৰিব নাই খাব ৰাগৰ চখ মানে সি ফোনত বোলে ডিনাৰ অৰ্ডাৰ কৰিব ৰাগো দৰমান স্বাদ লাগি গ'ল এতিয়া আমি হেৰি ডিনাৰ কৰিম কি কি আছে আমি ছাৰ্ভ কৰি দিয়া আমাৰ দুটাই মানে অলপ গাছা বেয়া হোৱাৰ কাৰণে আমি দুটাই ভাবিছোঁ আমি অলপ মাংস চাংসবোৰ কেইমাহমান এটলিষ্ট নাখাওঁ একেবাৰে এৰি দিওঁ বুলি ভাবিছোঁ আমি নোৱাৰোঁ আৰু কেইমাহমান নাখাওঁ আমাৰ খানা আহি গ'ল দাংবডি ভাজি আৰু মাছ পাপৰ পাপৰ আৰু আমাৰ নেমু আৰু পিঁয়াজ আৰু জলকীয়া মাছ মই খাই আছোঁ আধা খোৱাৰ পৰা দেখাইছোঁ দেই আৰু ইয়াৰ মাছ আঠ পিচ গোটেই মাছটো কাটি দিলে খোলানে খোলানে গুড নাইট গুড নাইট চাই দিয়া ৰাগ চিধা ব্ৰেকফাষ্টেই আহিলে আৰু ইয়াত এটা বস্তু বিৰাট মজা ব্ৰেকফাষ্টটো বিৰাট ভাল লাগে প্লেইন আজিকালি মই য'ত আহোঁ চব প্লেইনেই খাওঁ স্পাইচি খাবই নোৱাৰোঁ আজিকালি অঁ চেনিটাইজাৰটোৰ মাজত যে ব্ৰেকফাষ্টৰ মাজত এইটো হৈছে অঁ ৰাগী খাই আছে এতিয়া চাহ কল্ড ড্ৰিংক খাইছে দেই অঁ আৰু এয়া হৈছে চব্জিটো আলু তৰকাৰী এইটো হৈছে ভাজি বইল এগ এইটো জলকীয়া চাটনি আৰু শুকান ৰুটি গৰম গৰম লাল চাহ খাই আছোঁ সেইখন হৈছে ৰাতিপুৱাৰ জোনাই সৰু টাউন হয় কিন্তু ভাল লাগে একদম ৰ'ড ছাইডতে আছে হোটেলখন জোনাই সেইখন ফ্ৰেঞ্চ আৰু হোটেলখন আটাইতকৈ ভাল লগা বস্তুখিনি দেখাওঁ এতিয়া লাঞ্চটো খোলা স্নেক টাইপৰ সাপৰ মুখখনৰ নিচিনা প্লেনটো লাই লাইনকৈ লগাই দিছে ছিক্স আৰু আমাৰ হৈছে ৰুম নম্বৰ অ' 103 ৰ ওলাব লাগে দেই এই প্লেনটো বহুত কষ্টলি হয় প্লেনটো গোটত ৰাখে ফেন্সখিনি চাবলগীয়া বিৰাট ধুনীয়াকৈ ৰাখিছে গোটেই প্লেনছখিনি দেখাই দিছোঁ আপোনালোকক অকণমান স্পীড কৰি পেলাই খৰকৈ আৰু এই প্লেনটোৰ নামটো মই নাজানো কিন্তু এইটো বহুত বেছি কষ্টলি প্লেণ্ট হয় কৰা হ'লে পুলি এটা নিলেও কিন্তু নিদিয়ে আজিকালি চবেই কিনিয়ে আনে আৰু ষ্টেপতো এনেকৈ বহুত প্লেণ্ট বনাই থৈছে এইটো হৈছে ৰিচেপশ্যন আৰু হোটেলখনৰ নাম হৈছে চন্দ্ৰতাৰা এতিয়া আমি আহি পাইছোঁহি চিলাপথাৰ চিলাপথাৰত আমি বিয়াৰিম বুলি এখন ভাতৰ হোটেল আছে তাত খাবলৈ সোমাইছোঁ আৰু আমি মাছ খাম আজি দিব্যাৰণত খাবলৈ বিৰাট টেষ্টি হয় আপোনালোকে আহিলে খাব পাৰে কিন্তু